নমস্কাৰ কৃষক বন্ধুসকল আছাম এগ্ৰিকালচাৰ টিপছ ইউটিউব চেনেলে সকলোকে স্বাগতম জনাইছোঁ যে কৃষক বন্ধুসকল আজি মই ভোট জলকীয়াৰ পুলি কেনেকৈ ৰোপণ কৰিব লাগে বা কৰা হয় সেই সন্দৰ্ভত মই ভিডিঅ' কৰিলোঁ গতিকে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ আশা কৰোঁ সম্পূৰ্ণকৈ চাব আৰু কৃষক বন্ধুসকল চাওক ভোট জলকীয়াৰ খেতি এটা লাভজনক খেতি হয়তো আমি চ সকলোৱে জানো ভোট জলকীয়াৰ বজাৰ মূল্য ভাল তিনিটাকৈ ভোট জলকীয়া দহ টকা বা ডাঙৰ চাইজৰ হ'লে দুটাই দহ টকা আৰু কেজি ছশৰ পৰা সাতশ টকা কেজি আৰু ভোট জলকীয়াৰ এটা ভাল মাৰ্কেটো আছে হয়তো খেতি কৰিলে বেচাৰ কাৰণে বা বেচিবৰ কাৰণে কোনো অসুবিধা নহয় তেহু বন্ধুসকল তেখেতক আৰু মই এটা কথা কওঁ যে অকল খেতি কৰাই নহয় আমাৰ যিবিলাক গৃহস্থ যিসকলে হয়তো বেছিকৈ খেতি কৰিব নোৱাৰে বা সময় নাই বা ঠাই নাই তেওঁলোকেও এই ভোট জলকীয়াৰ খেতি কৰিব পাৰে আৰু ভোট জলকীয়া সাধাৰণতে একেবাৰে খোলা জেগাত ইমান ভাল নহয় গতিকে আধা ৰ'দ আৰু আধা চাহ পৰা ঠাইত যদি হয় আপোনালোকে কৰিব পাৰে আৰু আপোনালোকৰ যদি তামোলৰ বাৰী আছে বা ৰ'দ অলপ কমকৈ পৰে আৰু অলপ চাহো পৰে তেনেকুৱা ঠাইত কৰিব পাৰে সেইবিলাক ঠাইত আপোনালোকে কি কৰিব চিমেণ্টৰ বেগ বা প্লাষ্টিকৰ বস্তা আছে সেই বস্তাত মাটি ভৰাই আপোনালোকে তাতো কৰিব পাৰে আৰু যিসকল গৃহস্থই হয়তো চহৰত থাকে বা ক'ৰবাত বিল্ডিঙত থাকে বা চাদৰ চাদৰ ওপৰত দুই এজোপা গছ লগাব বিচাৰে গতিকে তেওঁলোকো লগাব পাৰে গতিকে তেওঁলোকে সেই চিমেণ্টৰ বস্তাত মাটি ভৰাই নাইবা যিবিলাক গ্ৰ' বেগ আছে সিহঁতে আপোনালোকে নাৰ্চাৰীত দেখিব আৰু অনলাইনত অৰ্ডাৰ কৰিলে পাই যায় গ্ৰ' বেগ এটাই হয়তো চল্লিছ পঞ্চাছ টকাকৈ ল'ব সেই গ্ৰ' বেগত আপোনালোকে মাটি ভৰাই সাৰ ভৰাই আপোনালোকে চাদৰ ওপৰতে সেই জলকীয়াৰ খেতি খেতি খোৱাৰ কাৰণে কৰিব পাৰে আৰু মোৰ চেনেলটো আপোনালোকে এতিয়ালৈকে যদি ছাবস্ক্ৰাইব কৰা নাই আপোনালোকে ছাবস্ক্ৰাইব কৰি ৰাখক আৰু মোৰ ভিডিঅ'বিলাক শ্বেয়াৰ কৰক যাতে এই গুৰুত্বপূৰ্ণ ভিডিঅ'টো সকলোৱে চাব পাৰে বা কিছুমান কথা জানিব পাৰে তে কৃষক বন্ধুসকল আমি চবেই জানো যে ভোট জলকীয়াৰ খেতি এটা লাভজনক খেতি আৰু এই খেতিৰ কাৰণে আমি ছেপ্টেম্বৰ মাহতে পুলিৰ কাৰণে গুটি ৰোপণ কৰিব লাগিব কাৰণ আমি অক্টোবৰ নৱেম্বৰ আৰু ডিচেম্বৰ এই তিনি মাহৰ ভিতৰত ভোট জলকীয়াৰ পুলি যদি আমি ৰোপণ কৰোঁ তেতিয়াহে আমি ভাল ফল পাম গতিকে কৃষক বন্ধুসকল ভোট জলকীয়াৰ পুলি কেনেকৈ প্ৰস্তুত কৰা হয় সেই সন্দৰ্ভত ভিডিঅ' মই আপলোড দিছোঁ গতিকে আপোনালোকে যদি মোৰ ভিডিঅ' চোৱা নাই আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইবটো কৰিলে সম্পূৰ্ণ ভিডিঅ'বিলাক পাই যাব খেতি সম্পৰ্কত বিভিন্ন ভিডিঅ' মই দি থাকোঁ গতিকে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি সেই ভিডিঅ'বোৰ চাব পাৰে ভোট জলকীয়াৰ পুলি কেনেকৈ ৰোপণ কৰিব লাগে সেই সন্দৰ্ভত মই ভিডিঅ' বনালোঁ গতিকে আপোনালোকে মোৰ ভিডিঅ'টো সম্পূৰ্ণভাৱে চাওক আপোনালোকে দেখিছে এয়া ভটজলকীয়াৰ পুলি যোৱাকালি মই সেইটো বজাৰৰ পৰা বিছ টকা দি কিনি আনিছোঁ আজিকালি ভৰজলকীয়াৰ পুলি আচলতে পোৱা নাযায় যিহেতু ছিজনৰ নহয় হয়তো কেইদিনমান পিছতহে এভেইলেবল হ'ব গতিকে এইটো ভৰজলকীয়াৰ পুলি কেনেকৈ ৰোপণ কৰা হয় বা কৰিব লাগে একচুৱেলি সেইটো মই দেখুৱাম তে কৃষক বন্ধুসকল আপোনালোকে দেখিছে এইবিলাক মাটি মই মাটিবিলাক আগতে ৰেডি কৰি ৰাখিছোঁ ইয়াতে মই কি কি দিছোঁ আপোনালোকক মই জনাই আছোঁ আপোনালোকে চিমেণ্টৰ বেগ বা এইবিলাক যেনেকুৱা গ্ৰ' বেগ এনেকুৱা গ্ৰ' বেগত মানে আপোনালোকে ৰুব পাৰে আৰু এনেকুৱা গ্ৰ' বেগ হ'লে কি হয় আপোনালোকে ছাদৰ ওপৰতো হওক বা যদি কম ঠাইতেও কৰিব বিচাৰে তেনেহ'লে আৰামছে কৰিব পাৰিব আৰু এইবিলাকৰ দাম বেছি নপৰে মই আগতে কৈছোঁ যে এইবিলাকৰ দাম ষাঠি টকাকৈমান পৰিব হয়তো আপোনালোকে সাৰৰ দোকানত নাপালে বা নাৰ্চাৰীত নাপালে আপোনালোকে কিন্তু অনলাইনত পাই যাব ফ্লিপকাৰ্টত গ্ৰ' বেগ বুলি চাৰ্চ কৰিলে আপোনালোকে পাই যাব গতিকে এনেকুৱা গ্ৰ' বেগত যদি আপোনালোকে কৰিব বিচাৰে আপোনালোকে অনলাইন অৰ্ডাৰ কৰি কৰিব পাৰে তে কৃষক বন্ধুসকল আপোনালোকে মাটিখিনি কেনেকৈ ৰেডি কৰিব আৰু ইয়াতে কি কি দিব সেইখিনি সেই সন্দৰ্ভত মই কৈছোঁ যে এই মাটিখিনি মই ৰেডি কৰিছোঁ ইয়াতে পথাৰৰ মাটি পথাৰৰ যোনটো মাটি ক'লা মাটি বা পথাৰৰ যি মাটি হয় সেইটো মাটি ল'ব আৰু মাটিখিনি প্ৰথমতে শুকাব আৰু ইয়াৰ লগত কি কৰিব পুৰণা গোবৰ সাৰ পুৰণা গোবৰ সাৰ ইয়াতে মিক্স কৰিব আধা যদি মাটি লয় আৰু আধা পুৰণা গোবৰ সাৰ ল'ব আৰু যদি আপোনালোকৰ গোবৰ সাৰ নাপায় হয়তো যিসকলে আপোনালোকে চহৰত থাকে আপোনালোকে যদি গোবৰ সাৰ নাপায় আপোনালোকে কি কৰিব দোকানত ফাৰ্মী কম্প'ষ্ট কেঁচুসাৰ সেইবিলাক ৰেডিমেড সাৰৰ দোকানত পোৱা যায় বিছ পোন্ধৰ টকা বিছ টকা বা ত্ৰিছ টকা এনেকুৱা জেগা বিশেষকৈ দামবিলাক অলপ বেছি হৈছে আমাৰ ইয়াতে পোন্ধৰ টকাকৈ লওঁ মই কেতিয়াবা দহ টকাকৈ লওঁ কেঁচুসাৰ গতিকে আপোনালোকৰ তাতে কিমান মোক হয়তো আপোনালোকে কমেণ্টত জনাব আপোনালোকৰ তাতে কেঁচুসাৰৰ ৰেট কিমান কিমানকৈ কেজি কৃষক বন্ধুসকল মই ক'লোঁৱেই ইয়াতে পুৰণা গোবৰ সাৰ আধা আৰু মাটি আৰু কি কৰিব আপোনালোকে যদি আৰু এটা বস্তু দিব পাৰে এয়া মই দেখুৱাইছোঁ আপোনালোকক এইবিলাক হৈছে সৰিয়হৰ খৈল সৰিয়হৰ খৈল মানে আমি যে সৰিয়হৰ তেল খাওঁ সেইবিলাক যে মিলত মানে তেল বনাই সেই তাৰে যিবিলাক হেৰি ওলাই যায় সেইবিলাক সৰিয়হৰ শইল এইটো বহুত ভাল সাৰ হয়তো বহুতে জানে কিন্তু বহুতে নাজানিব পাৰে যদি আপোনালোকে নাজানে আজি জানি লওক এই সৰিয়হৰ শইল কি হয় ইয়াৰ পৰা গছে নাইট্ৰজেন প্ৰচুৰ পৰিমাণে পায় আৰু নাইট্ৰজেনটো মানে লাহে লাহে পায় গতিকে বহুদিনলৈকে গছজোপা আপোনাৰ তেজাল হৈ থাকে বা লাষ্টিং দিব বা বহুদিন আপোনালোকে এই গছৰ পৰা ফল হাৰ্ভেষ্টিং কৰিব পাৰিব বা খাব পাৰিব তে মই অলৰেডি ইয়াতে দিছোঁ জাষ্ট মই আপোনালোকক দেখুওৱাৰ কাৰণে মই সেইটো হেৰি কৰিছোঁ আৰু অলপমান মই দি দিম সেইটো গুড়া আপোনালোকে পাৰিলে ইয়াতকৈ সৰুকৈ গুড়া কৰি ল'ব গুড়া কৰি ইয়াতে মিক্স কৰি ল'ব এতিয়া কৃষক বন্ধুসকল ইয়াতে হ'ল কি পুৰণা গোবৰ সাৰ যদি আপোনালোকে পায় পুৰণা গোবৰ সাৰ নহ'লে কেঁচুসাৰ আৰু যদি সৰিয়হৰ খৈল পায় সেইটো আপোনালোকৰ কাৰণে বহুত ভাল সৰিয়হৰ খৈলৰ দাম আমাৰ ইয়াতে পঁয়ত্ৰিছ টকা আপোনালোকৰ তাতে কিমান মোক কমেণ্টত জনাব তে ইয়াতে মই অলৰেডি দিছোঁ গতিকে সেইখিনি মই এনে আপোনালোকক দেখুৱাবৰ কাৰণে মই ৰাখিছোঁ গতিকে সেইখিনিও মই ইয়াতে দি দিওঁ ইয়াৰ পিছত কি কৰিব কৃষক বন্ধুসকল আপোনালোকে মাটিখিনি ৰ'দত শুকাব ৰ'দত শুকাব আৰু আপোনালোকে এতিয়া জৈৱিক ভিত্তিত কৰে নে ৰাসায়নিক ভিত্তিত কৰে সেইটো আপোনালোকৰ ওপৰত নিৰ্ভৰ কৰিব গতিকে মই আজি যোনটো কৰিম এইটো মই জৈৱিক ভিত্তিত কৰি ইয়াতে কোনো ৰাসায়নিক দ্ৰব্য মই মিক্স নকৰোঁ কৃষক বন্ধুসকল এতিয়া কথা আহোঁ যে যিহেতু গছ গতিকে ইয়াতে পোক পৰুৱাৰ হেৰি হ'বই যেতিয়া আপোনালোকৰ গছজোপা বেছিকৈ তেজাল হ'ব তেতিয়া কিন্তু বেছিকৈ পোক পৰুৱাৰ আক্ৰমণ কৰে বা সেই পাতবিলাক খাব বা বিভিন্ন বেমাৰ আজাৰে ধৰিব পাৰে গতিকে কৃষক বন্ধুসকল মই যিহেতু জৈৱিক পদ্ধতিত কৰিম সেইকাৰণে মই কি কৰিছোঁ ট্ৰাইকৰদামা ট্ৰাইকৰদামা ভেৰিদি পাউদাৰ এইটো ট্ৰাইকৰদামা সেইটো এটা পেকেট আছিলে কিন্তু মই ইয়াতে এই লেভেলটো নামটো লগাই থৈ দিছোঁ যাতে মই গম পাওঁ তাৰমানে মোৰ বহুত কিবা কিবি মেডিচিন হেৰি থাকেতো গতিকে সেইটো ট্ৰাইকৰদামা ট্ৰাইকৰদামা ভেৰিদি পাউদাৰ গ্ৰ গ্ৰ' বেগত আপোনালোকে পঞ্চাছ গ্ৰাম ট্ৰাইকৰদামা দিব পাৰে গতিকে মই ইয়াতে দিয়া নাই গতিকে এতিয়া দিম এনেকৈ দি আপোনালোকে মিক্স কৰিব ইয়াৰ কামটো হ'ব কি আপোনাৰ গছজোপাক বিভিন্ন বেমাৰ আজাৰৰ পৰা ৰক্ষা কৰিব তে কৃষক বন্ধুসকল মই কেনেকৈ এই মাটিখিনি গ্ৰ' বেগত সোমাওঁ আপোনালোকক সমগ্ৰ ভিডিঅ' মই দেখুৱাই আছোঁ প্ৰথমতে আপোনালোকে মাটিখিনি বঢ়িয়াকৈ মিক্স কৰি ল'ব আৰু মই অলৰেডি মিক্স কৰি লৈছোঁৱেই গতিকে তথাপি মই আপোনালোকক দেখোঁ গতিকে এনেকৈ মিক্স কৰি ল'ব কৃষক বন্ধুসকল আপোনালোকে যিহঁতে ব্যৱসায়িক ভিত্তিত কৰিব বেছিকৈ কৰিব আপোনালোকে কেনেধৰণে কৰিব আপোনালোকে সাৰ জানেই তাতে গোবৰ সাৰ আপোনালোকে দিবই লাগিব তেনেকুৱা প্ৰতিটো গছৰ পুলিৰ গুৰিত যাতে পৰ্যাপ্ত পৰিমাণৰ পচন সাৰ বা ফাৰ্মী কম্প'ষ্ট বা কেঁচুসাৰ যাতে আপোনালোকে দিয়ে আৰু কীটনাশক কি দিয়ে সেইটো আপোনালোকে কি ভিত্তিত কৰে সেইটো আপোনালোকৰ কথা এতিয়া ৰাসায়নিক ভিত্তিত কৰে নে জৈৱিক ভিত্তিত কৰে যিহেতু আপোনালোকে বেছিকৈ কৰিব গতিকে তেনেকৈ কীটনাশক ব্যৱহাৰ কৰিব আৰু এটা গছৰ গছৰ পৰা আন এটা আন এটা গছৰ দূৰত্ব আপোনালোকে কিন্তু কমেও তিনি ফুট ৰাখিব তাৰমানে কি হয় যদি আপোনাৰ গছজোপা ওচৰা ওচৰি হয় ঘন হয় তেতিয়া আপোনালোকে কিন্তু ফলন ভাল নাপাব গতিকে আপোনালোকে কিন্তু ডিষ্টেঞ্চটো মেইনটেইন কৰিব আৰু কমেও তিনি ফুট আঁতৰে আঁতৰে আপোনালোকে ব্যৱসায়িক ভিত্তিত বা বেছিকৈ আপোনালোকে লগাব পাৰে তে কৃষক বন্ধুসকল এয়া হৈ গ'ল মই মাটিখিনি মিক্স কৰিলোঁ মই যি যি দিব লাগে দিলোঁ আপোনালোকে ক'লোৱেই গতিকে আপোনালোকে তেনেকৈ কৰিব আৰু বঢ়িয়াকৈ মিক্স কৰি ল'ব মই মিক্স কৰি ল'লোঁ আৰু কিশ বন্ধুসকল এইটো মোৰ গ্ৰ' বেগ এইটো পোন্ধৰ বাই পোন্ধৰ আছে সেইটো চাইজটো ইয়াতে মই ভট জলকীয়া পুলি ৰোপণ কৰিম আপ আৰু আপোনালোকক দেখুৱাই আছোঁ কেনেকৈ কি কৰোঁ আৰু কৃষক বন্ধুসকল ইয়াতে কিন্তু হল থাকে আপোনালোকে যদি প্লাষ্টিকৰ হেৰিত কৰে যিবিলাক বেগ চিমেণ্টৰ বেগ হওক বা প্লাষ্টিকৰ বেগত যদি কৰে তেতিয়া আপোনালোকে তলফালেদি মানে ফুটা কেইটামান ফুটা কৰি ল'ব যাতে অতিৰিক্ত পানীখিনি ইয়াতে জমা হৈ থাকিব নোৱাৰে আৰু যাতে আপোনালোকৰ গছজোপা ভালে থাকে গছক পানী লাগে ঠিকেই কিন্তু অতিৰিক্ত পানী হ'লে কিন্তু সেইখিনি বেয়া গতিকে আপোনালোকে যদি তেনেকুৱা বেগত কৰে গতিকে আপোনালোকে ফুটা কৰি ল'ব ইয়াতে অলৰেডি ফুটা আছে সেইটো চাওক ইয়াতে এটা ইয়াতে এটা বহুতকেইটা ফুটা আছে সেইটো ফুটা কৰাই আছে গতিকে কৰাৰ দৰকাৰ নাই আৰু কৃষক বন্ধুসকল এক কাম কৰিব আপোনালোকে এই গৰু বেগটোৰ তলিত কিবা জাবৰ জোঁথৰ এনেকুৱা টাইপৰ বস্তু দি দিব যাতে পানীটো সহজে সৰকি পৰিব পাৰে তে মই দিছোঁ এয়া ধান খেৰ এইটো মানে হেৰি পুৰণা ধান খেৰ গতিকে এনেকৈ আপোনালোকে দি দিব পুৰণা ধান খেৰ বা যিকোনো জাবৰ জোঁথৰ দিলে হ'ল আপোনালোকে শুকান কিবা জাবৰ জোঁথৰ দিব পাৰে এনেকৈ দি দিব ইয়াৰ ফলত কি হ'ব পানীখিনি তল তলফালে সৰগি যোৱাত সহজ হ'ব তাৰপিছত আপোনালোকে মাটিখিনি ভৰাই দিব কৃষক বন্ধুসকল মাটি ফিল আপ কৰা হৈ গ'ল এতিয়া মই পুলিজোপা ৰোপণ কৰিম গতিকে কেনেকৈ কৰোঁ আপোনালোকে চাওক এতিয়া কৃষক বন্ধুসকল আপোনালোকে কিন্তু ভোট জলকীয়াৰ খেতি অক্টোবৰ নৱেম্বৰ ডিচেম্বৰ এই তিনি মাহৰ ভিতৰত পুলি ৰোপণ কৰিব আৰু আগতীয়াকৈ আপোনালোকে পাৰিলে এতিয়া পুলিৰ কাৰণে গুটি সিঁচিব পাৰে কৰে তে কৃষক বন্ধুসকল যদিও মই মাটিখিনি মিক্স কৰিলোঁ কিন্তু এটা কথা যিকোনো পুলি ৰোৱা ৰোৱাৰ সময়ত আপোনালোকে এনেকৈ বহাই দি চিধা মাটি দিয়াটো ঠিক নহয় গতিকে আপোনালোকে পাৰিলে ইয়াতে ওচৰত এই প্ৰথমতে এনেকুৱা এটা গাঁত কৰি ল'ব তাৰপিছত পুলিটো বহাই দিলে বহাই দি আপোনালোকৰ লগত যদি কেঁচুসাৰ আছে কেঁচুসাৰ আৰু নহ'লে পুৰণা গোবৰ সাৰ প্ৰথমতে এইখিনিত দি দিব তে মোৰ লগত কেঁচুসাৰ আছে মই কেঁচুসাৰে দি দিম পুৰণা গোবৰ সাৰো আছে গতিকে মই কেঁচুসাৰে দিছোঁ গতিকে আপোনালোকে যদি পুৰণা গোবৰ সাৰ দিয়ে পুৰণা গোবৰ সাৰ দিয়ে প্ৰথমতে এনেকৈ গুৰিত দি দিব ইয়াতে কি হ'ব কৃষক বন্ধুসকল মাটিত শিপাবিলাক চলাচল কৰাত অলপ দিগদাৰ হয় বা টাইম লাগে আৰু যদি আপুনি এনেকুৱা যদি হেৰি দিয়ে পুৰণা গোবৰ সাৰ বা পচন সাৰ বা ভামী কম্প'জ দিয়ে শিপাটো পটককৈ লাগে আৰু আপোনাৰ গছজোপাৰ গ্ৰ'থটো ভাল হয় গতিকে এনেকৈ দি দিব দিয়াৰ পিছত তাৰপিছত আপোনালোকে মাটি দিব এনেকৈ মাটি দিব মাটি দি লাহেকৈ আপোনালোকে এনেকৈ হেঁচি দিব পাৰে কৃষক বন্ধু হৈ গ'ল এতিয়া আপোনালোকে কি কৰিব যিহেতু এতিয়াও কেতিয়াবা কেতিয়াবা বৰষুণ দিয়ে গতিকে আপোনালোকে এটা কাম কৰিব বৰষুণৰ পানীত যেতিয়া বৰষুণৰ পানী পৰিব এই মাটিত চিধা পানীটো পৰিলে হয়তো চিটিকি গছজোপাৰ পাতত লাগিব পাৰে আৰু গছজোপা বেয়া হ'ব পাৰে এইকাৰণে আপোনাৰ আপোনালোকে কি কৰিব ইয়াতে অলপ খেৰ বা জাবৰ জোথৰ দি দিব মোৰ লগত যিহেতু খেৰে আছে সেইটো পুৰণা খেৰ আৰু পানী পাই তিতিছে একো নাই এনেকৈ দি দিব ইয়াত কি হ'ব আপোনাৰ গছজোপা ভালে থাকিব যদি বৰষুণো দিয়ে এই গ্ৰ' বেগৰ মাটিখিনি আপোনালোকৰ ছিটিকি পাতত নালাগে আৰু পাতত লাগিলে গছজোপা বেয়া হ'ব পাৰে গতিকে কৃষক বন্ধুসকল এয়া আছিলে গ্ৰ' বেগত ভোট জলকীয়া পুলি ৰোপণৰ পদ্ধতি আৰু কি কি দি মই আৰু কি কি সাৰ দিলোঁ সেইখিনি সমগ্ৰ তথ্য আপোনালোকক দেখুৱালোঁ গতিকে আপোনালোকে এনেকৈ কৰক নিশ্চয় আপোনালোকৰ ভোট জলকীয়া হ'ব আৰু ইয়াৰ মই আজি যি সেই ভোট জলকীয়া পুলিটো ৰুলোঁ ইয়াৰ আপডেট মই পিছত আপোনালোকক দি থাকিম গতিকে আপোনালোকে মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু ভিডিঅ'টো যদি ভাল লাগিছে আপোনালোকে নিশ্চয় কমেণ্ট কৰিব ধন্যবাদ